দর্শক সকল নমস্কার, আজি আমি লগ পাইছো অসমৰ বিশিষ্ট শিল্পী সাহিত্যিক সমাজ সেৱক হেমেন দাসক। প্ৰথমে আপোনাক নমস্কাৰ। নমস্কাৰ। হয়, আপুনি খুব সুনাম অর্জন কৰিছিল, এতিয়াও আপুনি চাগে নিশ্চয় লিখা মেলা বা বুলছবিৰ লগত জড়িত হৈ আছে। এতিয়া আপুনি আমাৰ উদীয়মান শিল্পীসকলক কি ক'ব খোজে, বুলছবি কৰাই হওক বা সংগীতৰ শিল্পীসকলক কি ক'ব খোজে বাৰু? মোৰ তেনেকৈ খুব এটা সুনাম কৰিছোঁ বুলি তেনেকৈ মই নাভাবোঁ। মানে জীৱনত আৰু কেতিয়াবা কিছুমান কাম কৰিবলৈ ইচ্ছা যায়, হেঁপাহ যায়, তেনেকৈ কিবা কৰোঁতে কিবা সন্মান আহিছে, সেইখিনিয়ে আৰু। কিন্তু এতিয়া ধৰি লওক নতুন প্ৰজন্ম যিসকলে গীত গায় বা যিসকলে চিনেমা নিৰ্মাণ কৰিছে, মই ভাবোঁ যে এটা কথা, তেওঁলোকে অলপ দায়বদ্ধতা ৰক্ষা কৰি পেলাই কামবিলাক কৰিলে অলপ ভাল হয় সমাজৰ কাৰণে। সমাজৰ চিন্তা কৰি অলপ কাম কৰিব লাগে। কিন্তু আগতকৈ মানে ভাল হৈছে কি, এতিয়া বহুত উদীয়মান যুৱকে মানে ধৰি লওক চিনেমা নিৰ্মাণ কৰিছে, সেইটো এটা ভাল কথা হৈছে। কাৰণ চিনেমা নিৰ্মাণৰ লগত অলপ মানে জীৱন আৰু জীৱিকাৰ কথা আছে, গতিকে এইটো ভাল হৈছে। কিন্তু এতিয়া ডিজিটেল ফৰ্মেট হোৱাৰ কাৰণে মানে যধে মধে কিছুমান চিনেমা নিৰ্মাণ কৰিবলৈ লৈছে, ভবা চিন্তা নকৰাকৈ, অলপ গভীৰভাৱে চিন্তা কৰি সকলোৱে ডিজিটেল ফৰ্মেটত হোৱাৰ কাৰণে মানে ছবি নিৰ্মাণ কৰাটো অলপ সহজ হৈ পৰিলতো। সেইকাৰণে মানে যে সেই ছবি নিৰ্মাণ কৰাত মানে আগবাঢ়ি আহিছে। কিন্তু তাকে আগবাঢ়ি আহক, ভাল কথা, কিন্তু অলপ চিন্তা চৰ্চা কৰি আগবাঢ়িলে ভাল হয় সমাজৰ কাৰণে। আপুনি যেতিয়া বোলছবি নিৰ্মাণ কৰিছিল, যুঁজ চিনেমা এখন কৰিছিল নহয়, তেতিয়া আপোনাৰ পটভূমিটো বা আপুনি ক'ত ক'ত আপোনাৰ লোকেশ্যনটো আছিলে? কাৰণ মোৰ এইটো আহঁতগুৰি আমাৰ অঞ্চলতে, তাতে আমাৰ বেছি মহ যুঁজ হয়। এনে আহঁতগুৰি মহ যুঁজ বুলি ক'লে অলপ বিখ্যাতেই আৰু। গতিকে সৰুৰে পৰা আমাৰ ঘৰতো মহ আছিল, মহ আমিও যুঁজাইছিলোঁ। সেই আহঁতগুৰি অঞ্চলটোক লৈ পেলাই অঞ্চলটোতেই মই ছবিখন নিৰ্মাণ কৰিছিলোঁ। হয়, এতিয়াতো মহৰ যুঁজ চৰকাৰে বন্ধ কৰি দিলে। এই এতিয়া আপোনাৰ চিনেমা কি হাতত আছে, আপোনাৰ পৰিকল্পনা? পৰিকল্পনা মোৰ আছিলে, কেইবাটাও পৰিকল্পনা আছিলে, বহুকেইখন চিত্ৰনাট্য কৰিছিলোঁ চিনেমা কৰিম বুলি। কিন্তু এতিয়া প্ৰযোজকৰ অভাৱ, বিশেষকৈ প্ৰযোজকৰ অভাৱ। আৰু এটা কথা হ'ল যে ধন থাকিলেই নহ'ব মানুহজনৰ, সেই মানুহজনৰ প্ৰযোজকজনৰ মানে শিল্প আৰু শিল্পৰ প্ৰতি দায়বদ্ধতা থাকিব লাগিব। ধন থাকিলেই নহ'ব, ধন থাকিলে চিনেমা কৰিলে সেই ভাল চিনেমা হ'ব নোৱাৰে। বাৰু, আজি আপোনাক আমি লগ পালোঁ, আপোনাৰ বোলছবিৰ কথা আমি গম পালোঁ, আমাৰ শ্ৰোতাসকললৈও আমাৰ দৰ্শকলৈও আপুনি খুব সুন্দৰ মন্তব্য আগবঢ়ালে। আমি আশা ৰাখিছোঁ পিছৰ পৰ্যায়ত আপুনি ভাল কাম কৰি যাব, আৰু আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ। নমস্কাৰ। নমস্কাৰ।